আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই গুৱাহাটী মহানগৰৰ মাজেৰে প্ৰতিদিনে চোৰাং গৰু সৰবৰাহ গড়চুক আৰক্ষীয়ে জব্দ কৰিছে গৰু ভৰ্তি 10 চকীয়া এখন ট্ৰাক তাৰ লগতে গৰু বেপাৰৰ মাফিয়াই লৈ অহা এখন সুইফ্ট গাড়ী বৰপেটাৰ মোস্তাক নামৰ ব্যৱসায়ীজনৰ নেতৃত্বত সৰবৰাহ কৰা হৈছিল গৰু ভৰ্তি ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰা ট্ৰাকৰ পৰা উদ্ধাৰ কৰে 31টা কৈ গৰু কিন্তু দুখৰ কথা পান জপাদি জাপিয়না 31টা কৈ গৰুৰ ভিতৰত 11টা গৰুৰ মৃত্যু হৈছে গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 7টা কৈ গৰু সৰবৰাহকাৰী ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে তদন্ত উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি গৰু সৰবৰাহৰ মূল খলনায়ক মোস্তাকে ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰি আহিছিল গৰু